Roshanara, welcome back to my YouTube channel. So আজি আকৌ এটা হৰুকে vlog যেহেতু আমাৰ ঈদ পালেহি সো ভাবিলো মই এবাৰ এটা নতুন লুক দিও নিজকে ঈদ বুলিও হৈ যাব আৰু বহুত দিনৰ পৰা ভাবি আছিলো মই মোৰ চুলিখিনি স্মুথনিং কৰাৰ কথা তো সেইভাবে আজি ভাবিছো যাও যেহেতু ঈদলেও দিন নাই তাৰ পিছতে ঈদৰ কাৰণেও হৈ যাব এটা নতুন লুক চুলিখিনি কাটিম ভাবিছো অলপমান অলপ ছুটি কৰিম আৰু তাৰ পিছত স্মুথনিং কৰিম স্মুথনিংটো মই য'ত কৰিম মই ডিটেইলছটো বাৰ ডেছক্ৰিপশ্যন বক্সত দি দিম আৰু আগতো মই তাত মেকআপ চেকআপ কৰিছোঁ আপোনালোকে ব্লগ দেখিছে মই মেকআপ কৰাৰ তাত সো মই সেই গ্লোৰিয়াছ নামৰ পাৰ্লাৰখনতে কৰিম মাহীগৰাকীয়ে খুব ধুনীয়া কৰে আৰু মই তাতে সব কৰোঁ থ্ৰেডিং ক্লিন আপ সব তাতে কৰোঁ সো ভাবিছোঁ আজি মই মোৰ চুলিখিনি স্মুথনিংও তাতে কৰিম আৰু মই তাত খুব বেছি ভাল পাওঁ আপোনালোকে টিটাৰৰ কোনোবা আছে যদি তালৈ যাব পাৰে আৰু খুব ধুনীয়াকৈ কৰি দিয়ে আৰু কম প্ৰাইজতে কৰি দিয়ে বহুত বেছিও নলয় অন্য পাৰ্লাৰতকৈ অলপ কমত কৰে কামো ধুনীয়া কৰে তো আপোনালোকে যাব পাৰে তাত মই ডিটেইলছটো দি দিম ডেছক্ৰিপশ্যন বক্সত ঠিক আছে তেন্তে চাই থাকিব ব্লগটো শেষলৈকে কি লুক মোৰ নিউ লুকটো কেনেকুৱা হয় জনাব কিন্তু কমেণ্ট ছেকশ্যনত দি এতিয়া এইখিনি এনেকুৱা হৈ আছে আৰু এতিয়া ধুই লৈছোঁ মই ঘৰতে ধুই মেলি গৈছোঁ যেহেতু মোক মাহীজনীয়ে ফোন কৰিছিলে যে ক'লে তুমি ঘৰতে ধুই মেলি আহা নহ'লে তাত ধোৱা মেলা কৰোঁতে শুকাওঁতে মেলোঁতে মানে টাইম লাগি যায় তো সেইবাবে অকণমান সোনকালে হ'ব আৰু তেতিয়া তো সেইকাৰণে ঘৰতে ধুই মেলি গৈছোঁ সো চাই থাকিব ব্লগটো শেষলৈকে আৰু নতুন কোনোবাই চাই আছে যদি প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব এইখনে হৈ গ'ল পাৰ্লাৰখন আৰু মই আহি পালোহি সো গাইজ মই পাৰ্লাৰ আহি পালোহি Came up a lot of sounds, more when I was not around. Certain people that I know, they ain't no longer about. Unless you heard it from me, then you ain't heard it from me. Got it from me, all the energy extra. When the bass gets moved, couple hits to the face. I know that I need time now, so I gotta go and find my way. Now let me throw it. Why they wanna move like that?
গাইজ ফাইনেলি মোৰ স্মুথনিং কৰি হৈ গ'ল নেক্সট আকৌ 3 দিনৰ মূৰত স্পা কৰিবলৈ আহিব লাগিব ইয়াতে ব্লগটো সামৰণি মাৰিছোঁ আৰু মোৰ স্মুথনিং কৰাৰ পিছত কেনেকুৱা লাগিছে জনাবলৈ একেবাৰে নাপাহৰিব একেবাৰে নিউ লুক অলপ চুলিখিনিও কাটিলোঁ মই ঠিক আছে তেন্তে যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাই আছে নেক্সট ভিডিঅ'ত তেতিয়ালৈ বাই বাই